এইবোৰ ইমোশনেল কথাৰে মোক ব্লেকমেইল কৰিব নালাগে। আপোনালোকে যি কৰিছিল সেয়া আপোনালোকৰ কৰ্তব্য আছিল। হয়তো তেনেকুৱা নকৰিলে সমাজখনে আপোনালোকক কি বুলি ক'লে। এতিয়া আৰু সেই পুৰণি কথাবোৰ দোহাই দি মানুহৰ দাদাৰ ওপৰত আপুনি আপোনাৰ অধিকাৰ সাব্যস্ত কৰিব নোৱাৰে। আৰু ইয়াক কথাখিনি বুজাই দিবি, তাইৰ লগত সম্পৰ্ক শেষ কৰিলেহে সি তাইক পাহৰি নিজৰ জীৱনত আগুৱাই যাব পাৰিব। তুমি পুনৰ বিয়াত বহিবৰ কাৰণে কোনো এলিজিবল বেচেলৰ ল'ৰা নাপাব পাৰা, বা ডিভৰ্চি বা তেনেকুৱা কোনো নিশ্চয় পাই যাবা। যেতিয়ালৈকে আৰতী বৰুৱাৰ প্ৰতিটো সুখ মই কাঢ়ি ল'ব নোৱাৰোঁ, বিনয় বৰুৱাৰ এটি এটি হাঁহি ভাঙি মই চুৰমাৰ কৰিব নোৱাৰোঁ, তেতিয়ালৈকে মোৰ মনত জ্বলি থকা এই জুই কুৰা কেতিয়াও নুনুমায়। আচলতে ভুল প্ৰিয়াৰ, তাই মানুহ চিনি নাপালে। মানুহ চিনি পাবলৈ তাই বয়স এইবাৰ হৈছে কিমান? হয় দিয়া, এই সকলোবোৰ ভাগ্য বুলিয়ে ক'ব লাগিব। সেইবাবেই কৈছো ইমান চিন্তা কৰি লাভ নাই। আপোনাৰ অসুস্থতাহে বাঢ়িব, এনেও যি হ'ব লগা আছে হ'বই। আমি হাজাৰ চেষ্টা কৰিলেও হ'বলগীয়া কথাবোৰতো আৰু বাধা দি ৰাখিব নোৱাৰোঁ। তথাপিও অভিভাৱক হিচাপে সিহঁতৰ ভৱিষ্যতবোৰ ভাল হোৱাটো বিচাৰোঁ। সেয়ে চিন্তা হয়। হে, বিয়া বাৰু নহ'ল বুলিয়ে কোনো মানুহ মূল্যহীন হৈ নাযায় নহয়। কি ঠিক, এসময়ত প্ৰিয়াই আমাৰ বৃদ্ধকালৰ লাখুটি হ'ব লগা হয় কিজানি। হেৰা, তুমি এইষাৰ কথা কিয় ক'লা? দুটাকৈ ল'ৰা থকাৰ পিছতো এই আশা তুমি প্ৰিয়াৰ পৰা কিয় কৰিলা? নে সিহঁতে আকৌ কিবা? সিহঁত দুয়োটাই আমাৰ দায়িত্ব ল'ব বিচাৰিলেও দুয়োজনী বোৱাৰী সিহঁতক কেৱল নিজৰ স্বামী কৰি ৰাখিব বিচাৰি। কি হ'ল, তুমি একো উত্তৰ নিদিলা যে? নাই, আপুনি ভবাৰ দৰে তেনেকুৱা একো নহয়। মনলৈ কথাষাৰ আহিল, সেইকাৰণে আপোনাকেই ক'লোঁ আৰু। ভাবিছিলো ঘৰত থাকিলে, ঘৰৰ মানুহবোৰৰ মাজত থাকিলে মই এই দুখবিলাকৰ পৰা বাচি থাকিম। কিন্তু এতিয়া ঘৰতো শান্তি নোপোৱা হ'ল, কি কৰোঁ মই?
प्रिया जीवन जदि के अकलशरिया अनुभव कर उभति चाह देखिबे तोर लगत मैं सदा आसो লাখ লক্ষ্মীৰ দৰে দুজনী বোৱাৰী পোৱাৰ পিছত আপুনি এতিয়া ভাত চাহৰ চিন্তা কৰিবলগা নাই। চাহ একাপ খাবলৈ বৰ মন গৈছে হে। মই আনিছো ৰব। বুজি চাবা, কিচ্ছেনটো আমি একেবাৰে এৰি নিদিওঁ। পাৰিলে সকলো সময়তে কিচ্ছেনত কোনোবা নহয় কোনোবা থাকিবই লাগিব। এই ঘৰখন দখল কৰিবলৈ হ'লে প্ৰথমে কিচ্ছেনটো কব্জা কৰিব লাগিব। ঠিকেই কৈছা বন্দনা, যেতিয়া নিজৰ সুবিধা অনুযায়ী কিচ্ছেনটো ইউজ কৰিব নোৱাৰিব তেতিয়াহে আৰতি বৰুৱাই বুজি পাব যে তেখেতে এই ঘৰখনৰ পৰা অধিকাৰ কেতিয়াবাই হেৰুৱাই পেলালে। বাহ,
তুমি কিন্তু বিরাট ভাল আইডিয়া দিয়া দেই। কি হল কলৈ যায় ইমান খৰ ধৰকে? খুৰাই চাহ খায়, চাহ কৰিবলৈ যাওঁ। নোৱাৰিব নহয় এতিয়া, পাকঘৰত আমাৰ বহুত কাম আছে, গতিকে আপুনি খুৰাৰ কাৰণে চাহ কাপ পিছত বনাব। হ'ব, নাজানো তোমালোকে এইবিলাক কিয় কৰি আছা। এইবিলাক কৰি তোমালোকে কি মানসিক পৰিতৃপ্তি লাভ কৰিছা? জানি শুনি কৰা এই ভুলবিলাকৰ বাবে বৰঞ্চ এদিন তোমালোকেহে পস্তাব লাগিব। কি, আমি পস্তাম? শুনিছা বন্দনা, আমি হেনো পস্তাম। পস্তাব আপুনি, ইনফেক্ট অলরেডিতো আপুনি পস্তাই আছে। তোমালোকৰ লগত অযথা যুক্তি তৰ্ক কৰিবলৈ মোৰ সময় নাই, মোক মোৰ কাম কৰিবলৈ দিয়া। এই ঘৰখনৰ লগতেই পাকঘৰটো এতিয়াৰ পৰা আমাৰ, গতিকে আমাৰ পাৰ্মিশ্যনৰ অবিহনে পাকঘৰৰ এটা বস্তু যাতে ব্যৱহাৰ নকৰে। কথাষাৰ ভালকৈ মগজুত সুমুৱাই ল'লে ভাল। আমি চাহ বনাবলৈ ওলাইছিলোৱে, আপুনি যাওক, আমি চাহ লৈ গৈ আছো। লক্ষ্মীৰ দৰে দুজনী বোৱাৰী পোৱাৰ পিছত আপুনি এতিয়া ভাত চাহৰ চিন্তা কৰিবলগা নাই। এই হৰিকাইটোৰ কাৰণে আমি কেতিয়াবা বিপদত পৰিম। আৰতি বৰুৱাৰ এক নম্বৰ চামচা, ইয়াক খুব সোনকালে এইখন ঘৰৰ পৰা আঁতৰাবই লাগিব। কেৱল চামচাই নহয়, আৰতি বৰুৱাৰ চি আই ডিও এই হৰিকাই। ৰুমৰ বাহিৰত ৰৈ কোনে কি কথা পাতে সকলো শুনি থাকে। ই ঘৰত থকালৈ আমি বহুত সাৱধানে থাকিব লাগিব, নহ'লে কিন্তু বিপদ হ'ব। তুমি টেনশ্যনে নল'বা বন্দনা, ইয়াক খুব সোনকালে এইখন ঘৰৰ পৰা গেট আউট কৰিম। কিবা এটা উত্তৰ নিদিয়ালৈকে সি মোক ফোন কৰিয়ে থাকিব। হৰিক এইখন ঘৰৰ পৰা উলিয়াব পাৰিলে আৰতি বৰুৱাৰ দপদপনি একেবাৰে বন্ধ হৈ যাব, আৰু তাৰ পিছত আমাৰ নেক্সট প্লেনিং। Thank you.
ভাস্কর ফোনটো ৰিসিভ নকৰিলে যে কিবা এটা উত্তৰ নিদিয়ালৈকে সি মোক ফোন কৰিয়ে থাকিব। তই কি কৰি আছিলি? ফোনটো ৰিসিভ কৰা নাই যে ইমান দেৰি। মই কি কৰি আছিলো কি নাই কৰা তোক কেলে লাগে? তোক কি মই সকলো খবৰ দি থাকিব লাগে নেকি? তই নিজৰ কথা ভাব ভাস্কৰ, মোৰ কথা ভাবিবলৈ বাদ দে আৰু এতিয়াৰ পৰা মোক কণ্টেক্ট নকৰিবি। প্লিজ মোক অকলশৰে থাকিবলৈ দে, অলপ শান্তিত থাকিবলৈ দে। আচৰিত, তাই মোৰ লগত এনেকুৱা ব্যৱহাৰ কৰিছে যে কিয় তাই মোক এভইড কৰিছে। মানস কাইলৈ যাবগৈ। মানস যোৱাৰ পাছতেই আমি আমাৰ আচল প্লেন আৰম্ভ কৰিম। কিন্তু বা দাদাই যাতে এইবোৰ কথা কোনো কাৰণতে গম নাপায় তাৰ কাৰণে তুমি হুঁচিয়াৰ থাকিবা। তুমি টেনশ্যন নল'বা, মই প্ৰীতমক চম্ভালি ল'ম। আৰু প্ৰীতমক কেনেকৈ চম্ভালিব লাগে সেইটো মই ভালকৈ জানো। আৰু হৰিক কেনেকৈ উলিয়াব লাগে ইতিমধ্যে মই প্লেন কৰিছোঁৱেই, যাতে এইখন ঘৰলৈ হৰি দ্বিতীয়বাৰ কেতিয়াও উভতি আহিব নোৱাৰে। ঠিকেই, হৰিক এইখন ঘৰৰ পৰা উলিয়াব পাৰিলে আৰতি বৰুৱাৰ দপদপনি একেবাৰে বন্ধ হৈ যাব। আৰু তাৰপিছত আমাৰ নেক্সট প্লেনিং বিনয় বৰুৱা। জোরে ধিমি ধিমি বিসা